We are confident that under your dynamic leadership and guidance, the university will reach to newer heights and will make its presence felt in the entire country as one of the best and leading state open universities. Each year, the university invites renowned scholars to deliver the Krishna Kanta Honigoi Memorial Lecture. This year, we feel privileged to invite one of the renowned writers, thinkers, and scholars of present-day Assam, Dr. Indrani Dutta, to deliver the lecture. Former director of the Omiya Kumar Das Institute of Social Change and Development, Dr. Dutta has served as a faculty of the Department of Education at the Handik Girls College, Guwahati University, and Cotton University. Her research interests lies in educational and social issues, particularly those affecting the disadvantaged sections of the society, and also in upholding their voices in her research and activism. She is one of the trustees of the Northeast Education Trust, an alternative education endeavor for creative expression and critical thinking and problem solving, especially among the deprived sections. Besides, she is also a board member of Rashtriya Gramin Vikas Nidhi, a member of the Ethics Committee, Institute of Advanced Study in Science and Technology, Government of India, a life member of the Indian Association of Women's Studies, and a member of the National Executive of the All India Forum for Right to Education. May I now take the opportunity to invite Dr. Indrani Dutta to deliver the 10th Krishna Kanta Hondikoi Memorial Lecture. She will be speaking on education for what? Thank you, Triha, for such good words about me. And Honorable Vice-Chancellor of KK Handik Open University, Professor Das, respected Vice-Chancellor of Madhavji State University, Arunjyoti Chaudhary, and Professor Pranjit Bora, and all the respected dignitaries who are present here, students, researchers, faculty, and all the staff members who are present here, wish you a very good morning. And I'm really delighted and I feel very honored to be here in this KKH Open State Open University to deliver this such a, you know, prestigious lecture. I feel really humbled that I'm invited to speak about a memorial lecture, which is in memory of such a doyen of Sanskrit literature, Sanskrit studies, Indologist, and a worthy son of Assam, and such a respected scholar of India and across the world. So, more assaulted Nizoke boot humble lagisa, more boot man of Hal lagisa, the Mukaziat Ikini Kotaku Bule Mationa Hosa. So, I think I will speak in mix of Assamese and Ohomia and Ingrazi. Azimoi, Jitu Bihorpok, Kobule Gosu, Ketu Bihorhul, Hikaki Horbabe, education for what? যেতিয়া মই ভাবি আছিলোঁ এই কথাটো যেতিয়া মই আৰ্টিকুলেশ্যন কৰিবলৈ চেষ্টা কৰি আছিলোঁ আই হোপ এভৰিবডি আণ্ডাৰষ্টেণ্ডছ অসমীয়া ন চ' আই ৱাজ থিংকিং ডেট ইউ ন' লাইক যদি আজি কৃষ্ণকান্ত সন্দিকৈ ডাঙৰীয়া প্ৰফেচাৰ তেওঁ যদি আজি বাছি থাকিলেহেঁতেন তেতিয়া তেখেতে বাৰু এই শিক্ষাৰ বিষয়ে তেওঁ কি ভাবিলেহেঁতেন কিন্তু অলপ দেৰি পিছত মই ভাবিব নোৱাৰা হৈ গ'লোঁ তাৰপিছত মই ভাবিলোঁ যে নাই সেইটো আচলতে মোৰ এতিয়া ভাবিব মোৰ ক্ষমতা নাই কাৰণ তেখেতৰ নিচিনা এজন বিদগ্ধ পণ্ডিতে সেইখিনি সময়ত যিখিনি কাম কৰিছিলে আজি এই মুহূৰ্তত এই কথাখিনিৰ লগত তেখেতে কেনেকৈ জড়িত হ'লহেঁতেন বা তেওঁ কি ক'লেহেঁতেন তেওঁ আমাক কি ধৰণে ক'লেহেঁতেন কি কৰিব লাগে বুলি ক'লেহেঁতেন সেইখিনি কথা মই কিন্তু ভাবি উলিয়াব নোৱাৰিলোঁ এতিয়া এই আজি মই এই বিশেষ বিষয়টো মইনো কিয় ল'লোঁ বহু বছৰ আগতে দহ বাৰ তেৰ পোন্ধৰ বছৰমান আগতে অ' কে ডি ইনষ্টিটিউটত যেতিয়া আমি
জুনিয়র রিসার্চ ফেলোশিপ প্রোগ্রামটা আরম্ভ করেছিল, তেতিয়া আমার মাজত বহুত আলোচনা হয়েছিল যে কিহর কারণে আমি কোর্সটা কি করিম। আজি মোৰ কলিগ জয়দীপ ইয়াত আছে, মনত পেলাব যে বহুত সময়ত আমার একদম খঙা খঙি হয়ে গেছিল, আমার হিটেড ডিবেট ডিসকাশন হয়ে গেছিল, ডিবেটস হয়ে গেছিল যে আমি কি করিম। আর সেইখিন সময় আমি এইখিন কথাও ভাবিছিল যে শিক্ষার উদ্দেশ্যটো কি, সেই কথাটো ভাবি পেলাই আমি কিন্তু আমার ভিতর বহুত আলোচনা হয়েছিল। আর সেই কারণে তারপর সময় কি হল, 2013 চনত এই গোটেই কথাখিনি আমার কি করলে আমাক লৈ গল যে এডুকেশন ফর হোয়াট এন্ড ফর হুম। সেই সেমিনার এখন পাতিবলে আমি উই ডিসাইডেড টু হোল্ড এ সেমিনার এডুকেশন ফর হুম এন্ড ফর হোয়াট, এন্ড ইন দিস সেমিনার উই হ্যাড স্কলার্স ফ্রম অ্যাক্রস দ্য কান্ট্রি, ইউ নো, ভেরি গুড স্কলার্স। উই হ্যাড অনিল সর গোপাল, উই হ্যাড বিকাশ গুপ্তা, উই হ্যাড মেনি আদার্স, ইউ নো, লাইক অ্যান্ড দে ওয়ার সাচ গুড স্কলার্স ফ্রম ডিফারেন্ট ইউনিভার্সিটিজ অফ ইন্ডিয়া। And then we feel, oh my God, all these scholars are also thinking in the similar line. They are also worried about the type of education that we are having. Ki hoi ase amaripur? Hikhatu ki hoi ase? Kun phale dhal hoi ase? Ba ki kori aso? Ba ami ki kori aso? Ar ki kora aosi? E gutiye kathakini jetia nijosho bhabe chinta koribole arambho korilu. Aro ejon egoraki mane educational shikshak hisabe, ekta student of education. So I am very much influenced by some of the scholars, few scholars, and many scholars of course, but to name some, one is the Brazilian philosopher thinker Paulo Freire, then the linguist and political intellectual Noam Chomsky, then Michael Apple, Rabindranath Tagore, J. Krishnamurti, and many others, you know, like after reading them, so my whole perspective about education and how to look at it had really taken a different kind of shape. Tarsar pa jake lok pa professor hok students hok moi Guwahati University retire jodi mo tat asilu 90s on, he 90s on jikhini mo obhiggota asil যে ষ্টুডেণ্টৰ লগত যিটো ইণ্টাৰেকশ্যনছ বা ছাবজেক্ট বা ছাবজেক্টৰ ওপৰত মোৰ যি ধাৰণা, সেইখিনি সময়ত যিখিনি মোৰ মানে চিন্তা চৰ্চা আছিল বা সেই কথাখিনি মই ৰিকালেক্ট কৰি সেই কথাখিনি ভাবিবলৈ আৰম্ভ কৰিলোঁ। আৰু তাৰপিছত যেতিয়া মই পৰৱৰ্তী কালত অকেডি ইনষ্টিটিউটত কাম কৰিলোঁ, তেতিয়া আমাৰ যিটো এটা সাংঘাতিক মাল্টি ডিচিপ্লিনেৰী এপ্ৰ'চ, য'ত আমি একদম গ্ৰাউণ্ড লেভেলত আমি যেতিয়া গাঁৱে গাঁৱে গৈ আমি কাম কৰিছোঁ, তাত থাকি কাম কৰিছোঁ, মানুহৰ মাজত থাকি কাম কৰিছোঁ শিক্ষাৰ বিষয়ে, একচুৱেলি উই ডিড ফিউ ষ্টাডিজ ইন অ'কেডি ইনষ্টিটিউট এণ্ড দ'জ ষ্টাডিজ ৰিলেটেড টু এডুকেশ্যন, এণ্ড উই হেড দ্য অপৰচুনিটি টু বি উইথ দ্য পিপল, টু ফিল লাইক দেট, টু বি উইথ দেম, বি উইথ ইন দেম, এণ্ড টু আণ্ডাৰষ্টেণ্ড, ইউ ন', লাইক হোৱাট এডুকেশ্যন মিনছ ফৰ দেম। সো দ'জ আইডিয়াজ অলছো কিপ এফেক্টিং মি, and my perspective also changed, as I told you. And so, like, with all these perspective, when the offer was given to me, I mean the request was given to me to deliver the memorial lecture, then I tried consolidating those ideas, and whatever I'll be presenting here will be something which is based on my experiences in OKD Institute, in Guwahati University in 90s, and still now the way I'm associated with the Education Department of Cotton University. So I'll try to articulate on that, and also like the developments which are happening in today's education sphere, not only in our country but globally. So so I will try to figure out the first is the relationship between state and education, because you know, like state in a modern state takes all the responsibilities of educating students of a particular country. So I will look at the relationship between state and education. By the way, how much time do I get? 40 minutes, okay. So that I will try to see, and then also like secondly I will try to see and delineate the politics and economics of education, and how this is unfolding in the present context, and also try to get some related questions. Maybe those questions will be for you and for me, for all of us thinking together. So and then also like lastly I would like to also deal with the fake news
and how this fake news is affecting us, and how, if anything, could be done in through education. So firstly, what is the role of state in education? So although, you know, it is not readily seen, we don't really understand, general population don't understand. I mean, বুঝি নাপাওঁ পটককৈ আমি যেতিয়া আমি এডুকেশ্যনটো এক্সপিৰিয়েঞ্চ কৰোঁ বা আমাৰ ল'ৰা ছোৱালীৰ এডুকেশ্যন বা আমাৰ নিজৰ এডুকেশ্যন বা বেলেগৰ এডুকেশ্যনৰ কথাবোৰ আমাৰ যি অভিজ্ঞতাবোৰ এক্সপিৰিয়েঞ্চ কৰোঁ, তেতিয়া আমি কেতিয়াও আমি পটককৈ আমি এইটো ষ্টেটৰ লগত ৰিলেট কৰি কথাখিনি নাভাবোঁ। আৰু আমি কেতিয়াও নাভাবোঁ যে শিক্ষাটো হ'ল এটা পলিটিকেল প্ৰজেক্ট। আমি সেইটো বুলি নাভাবোঁ যে এইটো এটা পলিটিকেল প্ৰজেক্ট, সেইবুলি আমাৰ মনলৈ নাহে, তাৰমানে সেই কথাটো ইমিডিয়েটলি নাহে। কিন্তু আমি যদি সেইটো ভাবিবলৈ চাওঁ যে তেওঁলোকে কি পলিচি আজি চৰকাৰে লৈ বা গভমেণ্টে লৈছে, নেশ্যন ষ্টেটৰ কথা কৈছোঁ মই, তাত গভমেণ্টো এটা উইংছ, এটা এটা এপাৰেটাছ কাম কৰা। গতিকে যেতিয়া আমি দেখোঁ যে কি পলিচি লৈছে, আমি যেতিয়া দেখোঁ যে আমাৰ স্বাধীনতাৰ পিছত যেতিয়া আমাৰ 1968 কোঠাৰী কমিশ্যন, উই হেড কোঠাৰী কমিশ্যন, তাৰপিছত হ'ল নিউ এডুকেশ্যন পলিচি 86, আৰু নাও এতিয়া আমাৰ আছে যে নেশ্যনেল এডুকেশ্যন পলিচি 2020। আমি যদি পলিচিখিনি চাওঁ তেতিয়া আমি দেখিম যে দেৰ ইজ এ ক্লোজ ৰিলেশ্যনছ বিটুইন দ্য ছ'চাইটি, সমাজৰ লগত এটা লিংক আছে, আৰু ইটছ আ পলিটিকেল প্ৰজেক্ট। পলিটিকেলিও আমি কেনেকুৱা চিটিজেন বিচাৰোঁ, কেনেকুৱা ধৰণৰ গ্ৰ'থ বিচাৰোঁ, কি ইকনমি বিচাৰোঁ, কেনেকুৱা ধৰণৰ আমি ডেভেলপমেণ্ট বিচাৰোঁ, তাৰ লগত এটা সামঞ্জস্য ৰাখি পেলাই পলিটিকেল পলিচিবিলাক কৰা হয়। আৰু তাৰ পৰা আমি সেই কেনেকুৱা ধৰণৰ চিটিজেন আমাৰ হ'ব, নাগৰিকসকল কেনেকুৱা হ'ব, আমাৰ সমাজখন কেনেকৈ আগবাঢ়ি যাব, আমাৰ কেনেকৈ আৰ্থিকভাৱে আমি কেনেকৈ আগবাঢ়ি যাম, সেই কথাখিনি আমাৰ ওপৰত নিৰ্ভৰ কৰে। সেই কথাখিনি কিন্তু আমি পটককৈ মানে আমি বুজি নাপাওঁ। এখন সুন্দৰ বহুত আৰ্টিকেলছ আছে, তাৰ ভিতৰত এটা আৰ্টিকেলছ মই বহুত বছৰ আগতে পঢ়িছিলোঁ, 1996 এই আৰ্টিকেলটো এখন ৰিভিউ অফ এডুকেশ্যন বুলি এখন ইণ্টাৰনেশ্যনেল জাৰ্নেলত ওলাইছিলে, আৰু সেই আৰ্টিকেলটো মই থৈ দিছিলোঁ, আৰু সেইটো মই বহুত দৰকাৰী বুলি ভাবোঁ। সেইটোত আছিলে তেওঁলোকে কাৰ্লোছ এলবাৰ্টো টৰেছ বুলি, তেওঁ বহুত কিতাপ লিখিছে আৰু তেওঁ এজন ক্ৰিটিকেল থিয়ৰিষ্ট, আৰু তেওঁ সেই আৰ্টিকেলটো লিখিছিলে, তাৰ টাইটেলটো আছিল ষ্টেট এণ্ড এডুকেশ্যন ৰিভিজিটেড, ৱাই এডুকেশ্যন ৰিচাৰ্চাৰ শ্বুড থিংক পলিটিকেলি এণ্ড এবাউট এডুকেশ্যন, হাউ ৱাই শ্বুড দে থিংক পলিটিকেলি। এডুকেশ্যনেল ষ্টুডেণ্ট যিবোৰ আছে তেওঁলোকে পলিটিকেলি কিয় ভাবিব লাগে, ৰাজনৈতিকভাৱে শিক্ষাৰ বিষয়টো কিয় ভাবিব লাগে। সুন্দৰ এখন পেপাৰ আছে, সেইখনত মানে তেওঁ কি কৰিছে, বহুত ষ্টাডি কৰিছে, বৰ ডাঙৰকৈ পেপাৰখন, সেইখন তেওঁ বহুত ষ্টাডি কৰিছে যে মানে ৱেষ্টাৰ্ণ যিবোৰ কাণ্ট্ৰি সেইবিলাকত তেওঁলোকে ষ্টেটে কেনেকৈ শিক্ষাটো মানে ইনফ্লুয়েঞ্চ কৰিছে, আৰু শ্ব' কল ডেভেলপিং কাণ্ট্ৰিবোৰ তেতিয়া যিবোৰ মানে ইনফ্লুয়েঞ্চবোৰ আমি দেখোঁ যে ইণ্টাৰনেশ্যনেল কমিউনিটিজবিলাকে কেনেকৈ ইনফ্লুয়েঞ্চ কৰে আৰু ৱেষ্টাৰ্ণ এডুকেশ্যনে কেনেকৈ ইনফ্লুয়েঞ্চ কৰে, সেই কথাখিনি আমি দেখোঁ। আৰু সেই গোটেই বিষয়বোৰ লৈ পেলাই সুন্দৰ এখন লিখিছিলে, আৰু তেওঁ তেতিয়া মানে কৈছিলে তেওঁ যে মানে বহুত কথা মানে মানুহক নকয়, মানুহক কোৱা নহয় যে আমাৰ কি পলিচি। মানুহে শিক্ষাটো পায়, আমি শিক্ষা লৈ আছোঁ, আমি স্কুলত থাকোঁতে নাজানো পলিচি কি, কলেজত থাকোঁতেও নাজানো পলিচি কি, ইউনিভাৰ্চিটিত থাকোঁতেও নাজানো পলিচি কি। যেতিয়াৰ পৰা আমি চিন্তা কৰিবলৈ ল'লোঁ পলিচিনো কি, কেনেকুৱা ধৰণৰ কেনে এফেক্ট হৈছে, তেতিয়াহে আমি গম পালোঁ যে অঁ পলিচিবোৰ তাৰমানে এনেকুৱা, এনেকুৱা পলিচি হ'লে এনেকুৱা শিক্ষা হয়, তেতিয়াহে আমি গম পালোঁ। গতিকে টৰেছৰ পেপাৰখন মই বহুত দৰকাৰী বুলি ভাবিলোঁ। আৰু তেওঁ তিনিটা বিষয় কৈছিলে যে ৰিলেশ্যনশ্বিপ বিটুইন এডুকেশ্যন এণ্ড গভমেণ্ট, সেইটো চাব লাগে, ৰিলেশ্যনশ্বিপ বিটুইন এডুকেশ্যন এণ্ড ইকনমি, ৰিলেশ্যনশ্বিপ বিটুইন এডুকেশ্যন এণ্ড চিটিজেনশ্বিপ বিল্ডিং। এই কথাখিনি বহুত আচলতে দৰকাৰী আমি যদি শিক্ষা কিহৰ বাবে বুলি প্ৰশ্নটো কৰোঁ। তেতিয়া আমি এইটো কিন্তু বহুত ইমপ্লিচিট দেই, এক্সপ্লিচিট হৈ নাথাকে যে আমাৰ ষ্টেট আৰু শিক্ষাৰ মাজতনো ৰিলেশ্যনশ্বিপ কি, সেইটো এক্সপ্লিচিটলি ক'তো লিখা নাথাকে যে মোৰ এইখন চৰকাৰ বা এইখন এইখন ষ্টেটৰ এইখন ৰাষ্ট্ৰৰ এইটো পলিচিটো এইটো থিয়ৰিত বিশ্বাস কৰে, এডুকেশ্যনেল থিয়ৰি এইটো থিয়ৰিত বিশ্বাস কৰে, ষ্টেটৰ থিয়ৰি দেই, মই এডুকেশ্যন থিয়ৰিৰ কথা কোৱা নাই, ষ্টেটৰ বেলেগ বেলেগ থিয়ৰিজ আছে, সেইবোৰ পলিটিকেল চায়েন্সৰ আপোনালোকে ইয়াত থকা বহি থকাসকলে আপোনালোকে জানিব, বেলেগ বেলেগ থিয়ৰি আছে, কিন্তু কোনো নকয় যে এখন ষ্টেটে এইটো থিয়ৰি ফ'ল' কৰি আমি এডুকেশ্যনত গৈছোঁ বা আমাৰ গোটেই সমাজখন গৈছে, কোনেও ক'তো কৈ নিদিয়ে, আমি নাজানো, উজ্জ্ব থাকে। কিন্তু আজিকালি কি হৈছে, আমি যদিও আমাৰ সময়ত আজি ডিকেজৰ 20-30 বছৰ আগতে আমি এই কথাবোৰ লৈ চিন্তা নকৰোঁ, এই কথাবোৰ লৈ আমি নাভাবোঁ, কিন্তু এতিয়া কি হৈছে, এতিয়া বহুত এগ্ৰেছিভ,
Now the whole education process is very aggressive. Sarkar khane ba state khane ba nation state khane but aggressively education to hikhar upor teluke mane hak dise hak dia kane ami buji pa kiba ta hoy ase hikhar kiba ta hoy ase iman patak patak change ase iman holoni hoy ase kotha bur je aji eta kotha kali eta kotha tetia mane manuh bilake tar pa affected hoyse tensions hoyse bahut tension manuh aji hikha loi bahut tension hoyse bahut contradiction এটু ললে ভাল হব না এটু ললে ভাল হব এটু পড়লে ভাল হব না এটু পড়লে ভাল হব নে কি করলে ভাল হব চাকরি নাই চাকরির কারণে পড়িম নে এন্টারপ্রাইজর কারণে পড়িম এন্টারপ্রাইজ করলে কি এন্টারপ্রাইজ করিম যদি এন্টারপ্রাইজ করো তেতিয়াহলে মোৰ জানো সেই সামর্থ্যটো আছে মোৰ জানো টাকা পয়সা আছে মই জানো পাৰিম কামটো কৰিবলে কোনটো ফালে গলে ভাল হব মিডিয়া এটা কথা কব আমার কি কয় যিবোৰ হেৰি বিজনেস মেনেজমেন্ট স্কুল আছে তেওঁলোকে বেলেগ কথা ক'ব গোটেই লট অফ কনফিউজন টেনশ্যন আৰু আমি মাক বাপেকবিলাকে ল'ৰা ছোৱালী কি পঢ়িব কি কৰিব চাকৰি পাব নে সাংঘাতিক টেনশ্যন সেইকাৰণে চবেই মানে শিক্ষা লৈ পেলাই জড়িত হৈ গৈছে যিটো আজি 10 বছৰ আগতে নাছিলে চিন্তা কৰিবলৈ ধৰিছে আৰু এতিয়া কিন্তু শিক্ষাত কি হৈছে এতিয়া মানে আমি বুজি পাইছোঁ যে এতিয়া মানুহবিলাকে বুজি পাইছে যে কিছুমানে অন্ততঃ বুজি পাইছে যে দ্য ৰিলেশ্যনশ্বিপ বিটুইন ষ্টেট এণ্ড এডুকেশ্যন ইজ দেট অফ পাৱাৰ যদি পাৱাৰ থাকে ইম্পোজ কৰিমেই যি ধৰণৰ শিক্ষা বিচাৰোঁ সেই ধৰণৰ ইম্পোজ কৰিম চবেই মানি ল'ব লাগিব মিক হিচাপে সাধাৰণ হিচাপে আমাৰ মাতিব লাগিব আমাৰ আমি মাতিব নোৱাৰোঁ আমি সেই কথাবোৰ আমি যি দিছে আমি ল'বই লাগিব আমাৰ ভালৰ কাৰণে কৰে কাৰণ চৰকাৰে আমি ধৰোঁ যে চৰকাৰখন কিয় চৰকাৰখন আমাৰ ভালৰ কাৰণে ইটছ ফৰ আৱাৰ ৱেলফেয়াৰ ইটছ ৱেলফেয়াৰ গুড অফ দ্য পিপল কিন্তু গুড অফ দ্য পিপল কি সেইটো কোনে ডিচাইড কৰিব সেইটোৱে ডিচাইড কৰিব ষ্টেটে সেইটোত কিন্তু মানুহৰ কোনো হেৰি নাথাকে আৰু সেইকাৰণে এটা ভিছন এটা তৈয়াৰ কৰিবলৈ চেষ্টা কৰে শিক্ষাৰ যোগেদি চিটিজেনটো কেনেকুৱা ধৰণৰ চিটিজেন হ'ব কেনেকুৱা ধৰণৰ নাগৰিক হ'ব নাগৰিকে কি চিন্তা কৰিব নাগৰিকে কেনেকুৱা ধৰণৰ এটা সমাজ বিচাৰিব সেই কথাটো কিন্তু তাৰ লগে লগে দেখা যায় যেতিয়া কিবা এটা বস্তু বেছি এগ্ৰেছিভ হয় তাৰ লগে লগে কিন্তু আৰু এটা মানে এটা ৰিয়েকশ্যন এটা হয় চ' আমি দেখিছোঁ যে গোটেই পৃথিৱীতে মই আজি ভাৰতবৰ্ষৰ কনটেক্সত কোৱা নাই গোটেই পৃথিৱীতে এটা ছেকশ্যন অফ স্কলাৰ্ছ ওলাইছে এটা ছেকশ্যন অফ থিংকাৰ্ছ ওলাইছে যিসকলে কিন্তু তেওঁলোকে ভাবি আছে যে এই কথাবোৰৰ পৰা আমি কেনেকৈ পৰিত্ৰাণ পাওঁ কি ধৰণে আমাক শিক্ষা লাগে আচলতে আমাৰ শিক্ষাটো কিয় লাগে কেনেকুৱা ধৰণৰ হিউমেন ভেলিউজ হ'ব লাগে নে আমি কম্পিটিটিভ হেৰিত যাব লাগে নে আমি এণ্টাৰপ্ৰেনিয়াৰশ্বিপ লাগে নে কি লাগে আৰু তেওঁলোকে ধৰক ৰিয়েক্ট কৰিছে আমি ৰিয়েকশ্যনেৰী এক্টিভিটিজ বহুত দেখি আছোঁ বহুত গ্ৰুপ আজি ভাৰতবৰ্ষত ওলাইছে গোটেই বিশ্বতে বহুত গ্ৰুপ ওলাইছে তেওঁলোকে ৰিয়েক্ট কৰি আছে ষ্টুডেণ্টবিলাকে ৰিয়েক্ট কৰি আছে কিহৰ কাৰণে ৰিয়েক্ট কৰিছে যে ফি হাইকটোৱে সাধাৰণ মানুহক কি কৰি দিছে সাধাৰণ ল'ৰা ছোৱালীৰ ওপৰত ইফেক্ট কি হ'ব বা ডিফাৰেঞ্চিয়েল কোৱালিটি আজি ক'ৰবাত বহুত ভাল কোৱালিটি বহুত ষ্টেণ্ডাৰ্ড ক'ৰবাত একেবাৰে কোৱালিটি নাই গতিকে সেই কথাখিনিয়ে গোটেই সমাজত কেনেকৈ এটা ভাৰসাম্য নাইকিয়া কৰি দিছে মানুহৰ মাজত সেই কথাবোৰ লৈ আলোচনা কৰিছে বা কেৰিকুলাম ডিষ্টৰ্চন হৈছে আজি যিবিলাক কেৰিকুলাম আমাক দিয়া হৈছে তাত বহুত ডিষ্টৰ্চন বহুত তাত এনেকুৱা ধৰণৰকৈ মানসিকভাৱে মানুহ ছাত্ৰ ছাত্ৰীসকলক প্ৰিপেয়াৰ কৰিবলৈ চেষ্টা কৰা হৈছে যিটোৰ পৰিণাম কি হ'ব সেইটো পৰিণাম আমি এতিয়াও তাৰ চকুৰ আগত দেখা নাই যদিও বহুতে চিন্তা কৰিবলৈ বাধ্য হৈছে যে ইয়াৰ পৰিণাম কি হ'ব এই ক্ষেত্ৰত হিষ্টৰিকেলি আমি কিছুমান বস্তু চাব পাৰোঁ যে হিষ্টৰিকেলি যদি আমি চাওঁ তেতিয়া আমি দেখিম এই ৰিলেশ্যনশ্বিপটো বেছি ভালকৈ বুজা যাব এতিয়া আমি যদি চাওঁ যে কৃষ্ণ কুমাৰ এটা খুব ধুনীয়া এখন কিতাপ তেওঁ লিখিছে 2014 কৃষ্ণ কুমাৰ কিতাপখন হ'ল পলিটিক্স অফ এডুকেশ্যন ডিউৰিং কলোনিয়েল এৰা এই কলোনিয়েল ইণ্ডিয়াত কেনেকুৱা ধৰণৰ শিক্ষা আছিল সেই কথাখিনি খুব সুন্দৰভাৱে তেওঁ তাত ডিছক্ৰাইব কৰিছে আৰু তাত মানে এটা তেওঁ ডাইনামিক ৰিলেশ্যনশ্বিপ এটা দেখাইছে ষ্টেট আৰু মানে চিটিজেনছৰ মাজত আৰু তাত কৈছে যে ইন টাৰ্মছ অফ ভেলিউ অৰিয়েণ্টেশ্যন যিটো ভেলিউ অৰিয়েণ্টেশ্যন তেওঁ দেখুৱাইছে যে আচলতে স্বাধীনতা আন্দোলন যিটো হৈছিল দ্য ইণ্ডিপেণ্ডেন্স ষ্ট্ৰাগল সেই ইণ্ডিপেণ্ডেন্স ষ্ট্ৰাগলটো কেৱল খালি ইণ্ডিপেণ্ডেন্সৰ কাৰণে হোৱা নাছিল কিন্তু সেইটো শিক্ষাৰো এখন এটা ষ্ট্ৰাগল আছিল বহুতে এই কথাখিনি ইমান নাজানে যে স্বাধীনতা আন্দোলনটো যদি শিক্ষা আন্দোলনো আছিল সেই শিক্ষা আন্দোলন কি আছিল দে আৰ ইনস্পায়াৰ্ড বাই চাৰ্টেন ভেলিউ অৰিয়েণ্টেশ্যন কিছুমান ভেলিউ দি তেওঁলোক অৰিয়েণ্টেড হৈছিল যিবিলাকে ষ্ট্ৰাগল কৰিছিল তেওঁলোকে ষ্ট্ৰাগলো কৰিছিল পলিটিকেল ষ্ট্ৰাগল কৰি থাকোঁতে তেওঁলোকে গম পাইছিল যে তেওঁলোকৰ সমাজৰ মাজত যিটো হায়াৰাৰ্কিকেল যিটো ৰিভিজন
relation asil usor nisor jitu bharat borhot otijor pra jitu usor nis jitu hierarchical ba caste based jitu caste upor base kori jitu hierarchy asile samajot jitu hierarchy asile usor nis jitu bhedbhab asile hi bhedbhab pula kor ba keneke ula ahibo pare তেওঁলোকে যে সেইটো ইনজাষ্টিচ বুলি তেওঁলোকে দেখিছিল বহুতে বুজিব আৰম্ভ কৰিছিল যে সেইটো এটা ইনজাষ্টিচ সেইটো অন্যায় কিন্তু তেওঁলোকে সেইখিনি সময়ত কৃষ্ণ কুমাৰে সুন্দৰকৈ লিখি দেখুৱাইছে যে তেওঁলোকে সেইখিনি সময়ত কিন্তু যেতিয়া ফ্ৰীডম ষ্ট্ৰাগল কৰিছিল তেওঁলোকে কিন্তু যে ব্ৰিটিছ ৰাষ্ট্ৰই কেনেকৈ মানে আমাৰ ওপৰত অন্যায় কৰি আছে ইনজাষ্টিচ ক্ৰিয়েটেড বাই দ্য ব্ৰিটিছ ৰাজ দে ৱাৰ নট ডেট কনচাৰ্ণ্ড এবাউট ডেট সেইখিনি সময়ত বহুত মানুহে সেই কথাবিলাক কনচাৰ্ণ আছিল কিন্তু তেওঁলোকে নিজৰ যিটো ইনজাষ্টিচ সমাজত যিটো ইনজাষ্টিচ সেই কথাবোৰ লৈ পেলাই তেওঁলোকে বহুত তেওঁলোকে চিন্তা কৰিছিল আৰু তাৰ পৰা কেনেকৈ ওলাই আহিব পাৰে তাৰ বাবে তেওঁলোকে ফাইট কৰিছিল যুদ্ধ কৰিছিল গতিকে আমি দেখোঁ যে সেইখিনি সময়ত যিটো পলিটিকেল এৱেৰনেছ আছিল এগেইনষ্ট দ্য কলোনাইজাৰ ইনজাষ্টিচবিলাকৰ আছিল ছেল্ফ আইডেণ্টিটি আছিল যে তেওঁলোকৰ মানে ৰিজেক্ট কলোনিয়েল যিটো এডুকেশ্যন আছিল শিক্ষা যিটো কলোনিয়েল আছিল তেতিয়া আমি জানো যে এংলিছিষ্ট আৰু অৰিয়েণ্টেলিষ্ট যিটো ফাইট হৈছিল কিছুমানে কৈছিল যে আমাৰ নিজস্ব হেৰি লাগে আমাৰ সংস্কৃত শিক্ষা লাগে ভাৰতীয় শিক্ষা লাগে কিছুমানে কৈছিল ইংৰাজী শিক্ষা লাগে সেই যিটো কলোনিয়েল যিটো আইডেণ্টি তাত কিন্তু কি হৈছিল বহুত ইণ্টাৰেষ্টিং তাৰ ভিতৰত কি হৈছিল যে হিন্দী বেল্ট যিটো ভাৰতৰ যিটো হিন্দী বেল্ট বুলি কওঁ যে নৰ্ডাৰ্ণ বেল্ট তাতে কি হৈছিল হিন্দী এজ এ মিডিয়াম অফ ইনষ্ট্ৰাকশ্যনটো সিহঁতৰ মানে বহুত মানে জোৰ দিছিল আমাক ইংৰাজী নালাগে আমাক হিন্দী লাগিব আৰু হিন্দী লগাৰ লগত কি হ'ল হিন্দী আমি দেখোঁ যে এতিয়াও হিন্দী নৰ্ডাৰ্ণ বেল্টটো যেতিয়া আমি দেখোঁ যে আমি যেতিয়া হিন্দী বলয় বুলি কওঁ সেইখিনি তেওঁলোকে হিন্দী ভাষা হিচাপত যেতিয়া সেইটো ভাষাটোৰ ওপৰত উঠাবলৈ তেওঁলোকে বহুত চেষ্টা কৰিছিল তাৰ লগত তেওঁলোকৰ কিন্তু আৰু এটা হেৰি আছিল যে ৰিলিজন আৰু মানে যিটো এটা হেৰি আছিল কি কয় এটা ৰিলিজন লগত সংস্কৃতৰ লগত যিটো আমাৰ হিন্দুৰ ৰিলিজনৰ যিটো সম্বন্ধ যে আমি সংস্কৃততহে আমাৰ বেদ বা উপনিষদ সেইবোৰ মানে লিখা হৈছিল গতিকে তেওঁলোকে তাৰ লগতো এটা সম্বন্ধ ৰাখি এটা পলিটিকো ৰিলিজিয়াছ এটা এটা মানে সেইখিনি সময়ত এটা এটা কি ক'ম ফাৰ্মেণ্ট এটা উকমুকনি এটা সেইখিনি সময়ত হৈছিলে আৰু তাৰপিছত আৰু এটা হৈছিলে যে সেইখিনি সময়ত আমাক কেনেকুৱা ধৰণৰ শিক্ষা লাগে ইণ্ডাষ্ট্ৰিয়েল তেতিয়া নেহেৰু বা তেনেকুৱা ধৰণৰ এছামে কি কৈছিল আমাক ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট লাগিব তাৰ কাৰণে আমাক মেন পাৱাৰ লাগিব সেইকাৰণে কি হৈছিল যে ইণ্ডাষ্ট্ৰি কিছুমান মানে ছেটআপত ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনত বহুত জোৰ দিছিল আৰু ইউৰোপীয়ান মডেল অফ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন ইউৰোপীয়ান মডেল অফ গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট সেইটোৰ ওপৰত বেছি জোৰ দিয়া হৈছিল কিন্তু সেইখিনি সময়ত আৰু এটা ছেকশ্যনৰ মানুহে কি কৈছিলে যেনে গান্ধীজী আৰু গান্ধীজীৰ লগত গান্ধীজিমৰ লগত বিশ্বাস কৰাসকলে নাইট এলিমৰ কথা কৈছিল আৰু তেওঁলোকে কৈছিল যে আমাক ৱৰ্ক বেছ লাগে কামৰ ওপৰত বেছ কৰি লাগে কিন্তু ইণ্টাৰেষ্টিং আমি কেতিয়াও সেইটো ভবা নাছিলোঁ আগতে যে সেইটো আচলতে আছিলে ডিপ ৰুটেড ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন মানে বেছ অন মানে ইণ্ডিজিনিয়াছ সিটুয়েশ্যন অফ দেট মানে সেইখিনি সময় যিটো ইণ্ডিজিনিয়াছ যিটো সিটুৱেশ্যন আজি সমকালীন তাৰ লগত কিন্তু এইটো দ্বিতীয় যে ডিপলি ইণ্ডাষ্ট্ৰিয়েল পলিচি কিন্তু আমি গৈ আছোঁ যে হেভি ইণ্ডাষ্ট্ৰিজ আমাক লাগে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন ইউৰোপীয়ান মডেলত লাগে কিন্তু এইটো নহ'ল বাৰু সেইটো বেলেগ কথা যে গান্ধীজীৰ নাই তালিমটো সেই নহ'ল কিন্তু ইয়াত মানে আমাৰ কনচাৰ্ণ কি হৈছে মই কিয় মানে আজি সেইখিনি সময়ৰ কথাখিনি কিয় আমি সোঁৱৰাবলৈ চেষ্টা কৰিছোঁ এইকাৰণেই যে সেইখিনি সময়ত যিটো এটা পৰিৱেশৰ সৃষ্টি হৈছিল যিটো কনচিয়াছনেছ অফ ইনজাষ্টিচ সেই কথাখিনি যিখিনি আছিল আজিও কিন্তু সেইখিনি কথা গুচি নগ'ল ইংৰাজী শিক্ষা থাকিলে কিন্তু সেই লগতে ইনজাষ্টিচৰ যিখিনি যিটো ছিটুৱেশ্যন যিটো চিন্তাধাৰা সেইটো কিন্তু নগ'লে এতিয়াও আমি ন্যায়ৰ কাৰণে যুঁজি আছোঁ এতিয়াও আমি দেখিছোঁ যে আমাৰ শিক্ষাত ন্যায়ৰ কাৰণে এটা চিন্তা বা দলিতসকল বা পিছ পৰি থকা লোকসকলৰ আজি শিক্ষাৰ পৰা বঞ্চিত এটা বিশেষ শ্ৰেণীৰ মানুহ ধৰ মাইনৰিটি কমিউনিটিসকল তেওঁলোকে শিক্ষাৰ পৰা বঞ্চিত বহুত সময়ত তেওঁলোকে আমি সমান শিক্ষা আমি দিব পৰা নাই আৰু বিশেষকৈ সেই কথাবোৰ কিন্তু এতিয়া আকৌ মানে সেই কলোনিয়েল পিৰিয়ডৰ নিচিনা বহুতে অনুভৱ কৰে যে কলোনিয়েল কৃষ্ণ কুমাৰে সুন্দৰকৈ উলিয়াই দেখুৱাইছে যে কেনেকৈ মানে সেই কলোনিয়েল পিৰিয়ডত যে মাষ্টাৰ এণ্ড ষ্টেটৰ ৰিলেশ্যনটো কি আছিল শিক্ষকজন তেতিয়া কেনেকুৱা আছিল তেতিয়া শিক্ষকৰ ৰোলটো আছিল যে ছাবঅৰ্ডিনেট তেওঁলোকে অফিচাৰৰ অৰ্ডাৰ মানিব লাগিব অফিচাৰৰ মতে থাকিব লাগিব
কিন্তু ইন্ডিপেন্ডেন্সৰ পিছত আমি দেখিছিলোঁ, অন্তত আমি যিবোৰ স্কুলত পঢ়িছিলোঁ, আমি 60s 70s যেতিয়া স্কুললৈ গৈছিলোঁ, আমাৰ কিন্তু শিক্ষকৰ যিটো মৰ্যাদা আছিল, শিক্ষকৰ মৰ্যাদাটো কিন্তু সেইখিনি সময়ত বেলেগ আছিল। কিন্তু এতিয়া মানে আমি দেখা পাইছোঁ যে এই কৃষ্ণ কুমাৰ কিতাপখন পঢ়াৰ পিছত লাগিল, আৰে আমি দেখোন সেই একেটা বস্তু আমাৰ দেখোন আকৌ আহি আছে, আকৌ দেখোন সেই কলোনিয়েল ৰিলেশ্যনশ্বিপটো আহি আছে। আজি দেখোন শিক্ষকৰ মৰ্যাদা নাই ষ্টেটৰ হাতত, আজি শিক্ষকবিলাকৰ মৰ্যাদা কলে গ'ল, আজি সেই কলোনিয়েল ৰিলেশ্যনশ্বিপটো অহা নাই জানো। শিক্ষকক অৰ্ডাৰ দিব পাৰে এজন শিক্ষক, কলোনিয়েল পিৰিয়ডতো তেওঁলোকে অপৰাধীন সময়তো তেওঁলোকে শিক্ষকজনে বহুত কাম কৰিছিল, বিভিন্ন ধৰণৰ কাম কৰিছিল, আৰু সেই বিভিন্ন ধৰণৰ কাম কৰা তেওঁলোকৰ দে হেড চাম ৰিলেশ্যনশ্বিপ উইথ দ্য ষ্টেট, যিকোনো কাম শিক্ষকজনক কৰিব লগা হৈছিল। কিন্তু এতিয়া আমি দেখিছোঁ যে মাজতে নাছিল, আমাৰ সময়ত মূল শিক্ষকসকলে কিন্তু তেনেকুৱা এটা পৰিৱেশ পোৱা নাছিল, তেওঁলোকে শিক্ষকতা কৰিছিল, তেওঁলোকৰ বহুত ফ্ৰীডম আছিল, তেওঁলোকে কি পঢ়াইছিল কি কৰিছিল, তেওঁলোকে অফকোৰ্ছ তেওঁলোকে কেৰিকুলাম হিচাপত সেইবিলাকেই পঢ়াইছিল। কিন্তু আমাৰ যিটো মই দেখা মতে মোৰ যি চিন্তাত দেখিছোঁ তেওঁলোকৰ অলপ বেলেগ ধৰণ আছিল। কিন্তু এতিয়া কিন্তু দেখা পাইছোঁ যে আমি শিক্ষকতাৰ নামত শিক্ষকসকলক কিন্তু ষ্টেটে ৰিপ্ৰেজেণ্ট কৰা, যিটো পলো ফ্ৰেৰে কয় যে পেডাগজি অফ দ্য অপ্ৰেছড, তেওঁলোকে কয় আমি সকলোৱে অপ্ৰেছড হৈ আছোঁ, মানুহখিনি অপ্ৰেছড হৈ আছোঁ, এডমিনিষ্ট্ৰেটৰ অপ্ৰেছড হৈ আছে, এভৰিবডি ইজ অপ্ৰেছড ইনক্লুডিং দ্য টিচাৰ্ছ। নাও পলিটিক্স এণ্ড ইকনমিক্স অফ এডুকেশ্যন, এতিয়া আমি দেখিছোঁ যে উই হেভ টু ডিছকাছ আমি যিটো পলিটিক্স এণ্ড ইকনমিক্স, কাৰণ আমি ষ্টেট ইজ ইনফ্লুয়েঞ্চ বাই চ' মেনি থিংছ, নট ফ্ৰম উইডিন দ্য কাণ্ট্ৰি, ফ্ৰম উইডিন দ্য নেশ্যন, বাট ফ্ৰম আউটচাইড গ্ল'বেল, বহুত গ্ল'বেল হাৱা, গ্ল'বেল যিটো পৰিৱেশ সেইটোৱে কিন্তু সাংঘাতিক এখন এখন ৰাজ্যৰ ওপৰত ৰাষ্ট্ৰৰ ওপৰত প্ৰভাৱ পেলায়। সেই প্ৰভাৱটো বিভিন্ন দিশত পৰে, এটা ডাঙৰ সেই দিশটো হ'ল সেই দিশ সেই এটা ডাঙৰ দিশ হ'ল শিক্ষা। এতিয়া যিটো আমি সকলোৱে কৈ আছোঁ যে মুক্ত অৰ্থনীতি, নিউ লিবাৰেল এৰা, সেই কথাখিনি আমি কৈ আছোঁ বা আমি সকলোৱে এতিয়া জনা হৈছোঁ, সব মানুহে এতিয়া জানে সেই পলিচিবোৰৰ কথা এতিয়া জানে। এখন সুন্দৰ বুক কিতাপ আছে তেওঁ 2005 লিখা, ডেভিড হাৰ্ভে, তেওঁ ব্ৰিফ হিষ্ট্ৰী অফ নিউ লিবাৰেলিজিম, ইকনমিক্সৰ সকলোৱে জানিব, পলিটিক্সৰো জানিব, আপোনালোকে নিশ্চয় সকলোৱে পঢ়িছে। সেই কিতাপখনত তেওঁ এটা মাৰ্কেট আৰু ষ্টেট, বজাৰ আৰু ৰাজ্যখনৰ মাজত, নেশ্যনৰ মাজত, ৰাষ্ট্ৰখনৰ মাজত কি এটা ওতঃপ্ৰোত সম্বন্ধ আছে নিউ লিবাৰেলিজিম নামত, এনেও এতিয়া যিটো হাৱা নিউ লিবাৰেল, যিটো আমাৰ পলিটিকেল ইকনমিক ষ্টেট, ইন দেট পলিটিকেল ইকনমিক ষ্টেট দেৰ ইজ এ ক্লোজ ৰিলেশ্যনশ্বিপ বিটুইন ষ্টেট এণ্ড মাৰ্কেট। চ' হি হেজ নাইচলি ৰিটাৰ্ণ এবাউট দেট ইন দেট হিষ্ ব্ৰিফ হিষ্ট্ৰী অফ নিউ লিবাৰেলিজিম। চ' হি ছেড দেট নিউ লিবাৰেলিজিম ইজ এ থিয়ৰি অফ পলিটিকেল ইকনমিক প্ৰেক্টিচেছ এণ্ড পাৰ্পাছেছ, and that political economic practices and proposes that human well-being can best be advanced by liberating individual entrepreneurial freedoms and skills when an institutional framework characterized by strong private property rights, free markets and free trade. তাতে মানে তেওঁ দেখুৱাইছে যে যদি মানে ষ্টেটৰ দায়িত্ব এইটো, সেই ইনষ্টিটিউশ্যনছবোৰ ক্ৰিয়েট কৰিবৰ কাৰণে ষ্টেটৰ দায়িত্ব, আৰু ষ্টেটে এইটো কৰিবই লাগিব, আৰু ষ্টেটৰ মানে সেই যিটো ইনষ্টিটিউশ্যনটো কৰিব সেইটো ছাপৰ্ট ষ্টেটে দিব লাগিব। আৰু তেওঁ ফাৰ্ডাৰ কৈছে যে ইফ মাৰ্কেটছ ডু নট এক্সিষ্ট ইন এৰিয়া ছাচ এজ লেণ্ড, যদি লেণ্ডত কোনো মাৰ্কেট নাই, যদি মানে পানীত ৱাটাৰত যদি কোনো মাৰ্কেট নাই, এডুকেশ্যনত যদি কোনো মাৰ্কেট নাই, স্বাস্থ্যত যদি কোনো মাৰ্কেট নাই, তেতিয়াহ'লে ষ্টেটে সেই মাৰ্কেটটো ক্ৰিয়েট কৰিব লাগিব, ষ্টেটে ইনষ্টিটিউশ্যনছ ক্ৰিয়েট কৰিব লাগিব যিটো মাৰ্কেট এখন কৰে। গতিকে আমি শিক্ষাৰ ক্ষেত্ৰত যদি আমি চাওঁ, আমি দেখিছোঁ যে এতিয়া শিক্ষা ইজ আ মাৰ্কেট, শিক্ষাটো এতিয়া এটা বজাৰ, আৰু শিক্ষাৰ বজাৰখন আমি দেখি আছোঁ কি সুন্দৰভাৱে আগুৱাই নিয়া হৈছে প্ৰাইভেটাইজেশ্যনৰ, এতিয়া এইটো এটা এটা প্ৰাইভেট প্ৰপাৰ্টি, প্ৰাইভেটাইজেশ্যনৰ থ্ৰুত কেনেকৈ শিক্ষাৰ বজাৰখন প্ৰচাৰ আৰু প্ৰসাৰ হৈছে। এই শিক্ষা কি দিছে আমি যেতিয়া বাৰে বাৰে আমি ভাবোঁ শিক্ষাৰ উদ্দেশ্য কি, উদ্দেশ্য কি, উদ্দেশ্য কি, তেতিয়া আমি দেখোঁ যে এতিয়া শিক্ষাৰ উদ্দেশ্য হ'ল যে এইটো বিজনেছ, এডুকেশ্যন বিজনেছ,
edu business aru edupreneurs buli koise edupreneurs taluke ki hoy edupreneurs bur entrepreneurs entrepreneurs bilako mane education skill ase aru telko ideas ase keneke education ki dhorone telke market koribo ki dhorone telke packaging koribo he gute kotha ko bahut idea ase bahut skill ase aru telke edupreneurs hoy koise গতিকে আজি শিক্ষা উদ্দেশ্যটো কি হৈছে এইটো বিজনেছ হওক এইটো প্ৰেনিয়াৰ্ছ হওক চ' আমি চবেই বিচাৰি আছোঁ আমাৰ ল'ৰা ছোৱালীবিলাকে বাচ্চা বাচ্চা মাকবিলাকে বিচাৰি আছে স্ক্ৰল কৰি আছে নেটত যে কোনটো কোৰ্চ ল'লে মোৰ 4 বছৰীয়া বাচ্ছাটো কেনেকৈ আগবাঢ়ি যাব কেনেকৈ স্মাৰ্ট হ'ব কেনেকৈ কথা ক'ব কেনেকৈ মানে এখন এই আহি থকা সমাজখনৰ লগত কেনেকৈ জোৰ দিব সাংঘাতিক ইগৰাকী ইগৰাকীক ফোন কৰিছে কথা পাতিছে কি কৰিম একদম আহি ঘৰত হুলস্থুল যে আমুকে আজি আমুক এটা কোর্স করা আছে দেই বাচ্চাটো কিন্তু ইমান স্মার্ট হয়েছে জানানে আজি একদম ধুনিয়াকে কবিতা কবে ইমান স্মার্ট এনেকুৱা ধুনীয়া ইংরাজি কয় এনেকুৱা ধরনের আমুক কয় তামুক কয় মোৰ ল'ৰা ছোৱালী একো নাই মোৰ বাচ্চাকিটা একো পৰা নাই তুমি মোক নিদিয়া এইবিলাক প্রোগ্রাম এইবোৰ হৈ আছে এইবোৰ কিমান কোর্স হৈ আছে হাহাকাৰ এটা কনফিউজন আৰু হাহাকাৰ ষ্টেট এটা এই এইটো বিজনেছটো সাংঘাতিক এইটো বস্তু এটি ইয়ার মাজত আমি কি দেখো সেইটো আমার চকুর পৰা তলত থাকে আমি যদি নাভাবো সেই কথাটো হল যে আমি ওয়ার্ল্ড ব্যাংক যা ইন্টারনেশনাল গভর্নেন্স ইনস্টিটিউশনস বলে কয় ওয়ার্ল্ড ব্যাংক বলে কয় IMF বলে কয় WTO বলে কয় যা ইন্টারনেশনাল অর্গানাইজেশন তেওঁলোকৰ বৰ প্ৰভাৱটো কি এটাতো বিজনেস তেওঁলোকৰ অভাৱ প্ৰভাৱটো কি সেইটো কিন্তু সাংঘাতিক প্ৰভাৱ আৰু সেইটো আমাৰ চকুত নপৰে আৰু আমি এটা চকুত পড়ো যদি ভাবো তেতিয়া পড়ব যে ওয়ার্ল্ড ব্যাংকে আমার DPEP আর সর্বশিক্ষা অভিযানের যোগেদি শিক্ষার উপর কি প্রভাব পেলালে বহুতে হয়তো কব যে ভাল পেলালে বহুত ভাল হল কিন্তু আমার নিচিনা কিছুমান আছে চকু সরসা বলে কয় আর ক্রিটিক্যাল বলে কয় বেয়া মানুষ এই বেয়া মানুষবিলাকে বেয়া বস্তুব দেখি থাকো আমার মতে DPEP আর SSA হল শিক্ষা ধ্বংস করার মূল মানে কি কম মূল অস্ত্র গতি এনেকা আর সেটা আর বেলেগ একটা পাললে মই নাযাও কিন্তু এতিয়া আমি দেখিছো যে কমন এটা এডুকেশন বিজনেসটা একদম কমন ভোকেবুলারি আমার সাধারণ ঘরে অনবরত আমি এইবোৰ কথা পাতি থাকো গতি এডুকেশন ইন্ডাস্ট্রিটা আমি দেখি যে ফাস্টেস্ট গ্রোয়িং ইমান ইমান ধনী হয়ে গেছে বাইজুর কথাটো আমি শুনোয়ে কেনেকে বাইজুয়ে কেনেকে ধনী হয়ে গেল তারপর তারপরে আমি জানো যে ডিজিটাল ইনোভেশন বহুত হয়ে আছে আর সেইবোৰ এটেক যখন মার্কেট হল সাংঘাতিক মার্কেট আর এতিয়াতো গোটেই পৃথিবীতে গ্লোবেল মই এখন আজি এইটুকা রিপোর্টটা চালো যে গ্লোবেল হেৰিত মানে US 222.4 বিলিয়ন 2023 যেটো এডু মার্কেট এটেক মার্কেট সেইটো 224.4 বিলিয়ন মার্কেট 2023 আর ইন্ডিয়ার যখন এডেক ইন্ডাস্ট্রি সেইটো সাংঘাতিক গ্রোয়িং ট্রিমেন্ডাসলি আমার মিডিল ক্লাস পারিলেও নারিলেও বহুত ব্যবহার করে এটেক যেটো মানে কিমান জানে সেইটো হল 10.4 বিলিয়ন US dollars বাই 2025 হবলৈ গৈ আছে সাংঘাতিক আৰু 37 মিলিয়ন আমাৰ পেইড এডটেক ইউজাৰ আছে ইণ্ডিয়াত আহিব পাৰিনে ইমানখিনি মানুহে এতিয়া এডটেক কোম্পানীজবিলাক ধনী কৰি আছে নিজৰো লাভ হৈছে নোহোৱা নহয় হৈছে কিবাকিবি লাভ গতিকে সেইটো এটা সাংঘাতিক মানে ডাঙৰ কথা আৰু এতিয়া আমি দেখিছোঁ এডুকেশ্যনটো মানে ঘৰত বা ডিপাৰ্টমেণ্ট বা ইউনিভাৰ্চিটিবিলাকত বাউণ্ড হৈ থকা নাই ইট হেজ গন বিয়ণ্ড আৰু ইয়াৰে কি হৈছে আমি যদি অকণমান ছিৰিয়াছলি ভাবোঁ আমি দেখিম যে ই মানে একদম সাংঘাতিক এটা কোভিডৰ সময়ত স্পেচিয়েলি আমি দেখিলোঁ যে ডিজিটেল মিডিয়াটোৱে কোভিডৰ সময়ত কি কৰিলে যিটো কৰিলে সেইটো ইৰিভাৰ্চেবল ডেমেজ অন ডিফাৰেণ্ট ফ্ৰণ্টছ এটাতো আমি দেখিছোঁ যে ইট হেজ ৱাইডেণ্ড দ্য গেপ বিটুইন those who had access to digital media who had access who could benefit from that and those who did not bahut studies ase bahut keneke covid samot keneke shikhar gute ei thoka na thokar major parthokyo keneke barhi gol etar kha mon juribo bisarisu aro ta kotha je education sensibility education ta mane sensibility to naikya kori dise man jitu আমাৰ আমি যিটো ধৰক ইম'শ্যনছ বা আমি যেনেকৈ কথাবোৰ ভাবোঁ বা আমাৰ যিটো সহানুভূতিশীলতা সেই সকলো বস্তুবোৰ চেঞ্চিবিলিটিবোৰ নাইকিয়া কৰি দিছে এতিয়া আমি বিশেষকৈ আমি যেতিয়া দেখোঁ যে ভাৰতৰ ক্ষেত্ৰত বা গোটেই পৃথিৱীৰ ক্ষেত্ৰতে দেখোঁ আৰু মই সাধাৰণতে কৈছোঁ প্ৰথমতে মই ক্ৰিটিকেল থিয়ৰিষ্টৰ যিখন লেন্স তেওঁলোকৰ চকুৰে মই চাব বিচাৰোঁ তেওঁলোকৰ চশমাৰে মই চাব বিচাৰোঁ কথাবোৰ
আৰু তেতিয়া আমি দেখো যে তেওঁলোকে ক্ৰিটিকেল থিয়ৰিষ্ট লাগে মানে এটা ৰিলেচন দেখুৱাইছে মানে কেনেকৈ মানে তেওঁলোকে বেলেগ ধৰণে এড্ৰেছ কৰে যিটো স্কুলৰ এডুকেশ্যন কালচাৰ ছ'চাইটি ইকনমি এণ্ড গভৰ্ণেন্স এই গোটেই বস্তুবোৰ এটা বেলেগ এটা দৃষ্টিকোণেৰে চোৱা হয় আৰু তাত কেনেকৈ সমাজৰ কেনেকৈ দুৰ্ভগীয়াসকল সমাজৰ পিছপৰাসকলৰ ওপৰত তাৰ প্ৰভাৱ কি হয় সেই কথাখিনিৰ ওপৰত তেওঁলোকে বেছি গুৰুত্ব দিয়ে আৰু সেই লেন্সখনেৰে আচলতে চায়। এতিয়া ইয়াতে মই মানে হাৰ্বাৰ্ট খল বুলি এজন তেওঁ এডুকেট টিচাৰ তেওঁ এজন শিক্ষক তেওঁ মানে এটা অ'পেন স্কুল তেওঁ হি ইজ ওৱান অফ দ্য ফাউণ্ডাৰ অফ অ'পেন স্কুল ইন মুভমেণ্ট ইন US আৰু তেওঁ এটা কথা কৈছিল সেইটো মই ভাবিছোঁ ক'লে ভাল হ'ব ষ্টুডেণ্টছ লিভ ইন দ্য হিষ্টৰিকেল চিটুৱেশ্যন ইন আ ছ'চিয়েল পলিটিকেল এণ্ড ইকনমিক মুভমেণ্ট দ'জ থিংছ হেভ টু বি পাৰ্ট অফ হোৱাট ইট ইজ এইটো মানে সাংঘাতিক কথা কৈছে যে আমাৰ শিশুসকল ষ্টুডেণ্টছবিলাক এটা এটা মুমেণ্টত এটা এটা সময়ত কিছুমান হিষ্টৰিকেল চিটুৱেশ্যন থাকে কি ঘৰত জন্ম হৈছে ক'ত আছে আজি একেবাৰে জোনাইৰ ভিতৰুৱা গাঁও এখনত আছে নে নলবাৰীৰ সিফালৰ একেবাৰে ভিতৰুৱা গাঁও এখনত আছে নে গুৱাহাটীত আছে নে দিল্লীত আছে নে মুম্বাইত আছে নে নিউয়ৰ্কত আছে ক'ত আছে ক'ত চিটুৱেট কাৰ ঘৰত জন্ম হৈছে কি শিক্ষা পাইছে কি খাইছে সেই গোটেই পৰিৱেশৰ লগত যে শিক্ষা বিষয়টো জড়িত হৈ আছে কি ধৰণৰ শিক্ষা সেই কথাটো কিন্তু হিষ্টৰিকেলি যিটো ৰুটেডনেছ সেই কথাটো ক্ৰিটিকেল থিয়ৰিষ্টসকলে কয় যে সেই কথাবোৰ সদায় মন কৰিবলগীয়া যেতিয়া আমি কেৰিকুলাম এখন বনাওঁ। এতিয়া মই ভাবোঁ যে সামহাও এতিয়া এই যিটো কম্পিটিটিভ মেৰিটক্ৰেটিক যিটো এটা শিক্ষাৰ যিটো ব্যৱস্থা তাত এই চিন্তাধাৰাবোৰ নাই একেটা পৰীক্ষাই দিব লাগিব আজি সব ল'ৰা ছোৱালীয়ে নীট পৰীক্ষা নীট পৰীক্ষা তাত তুমি যদি কোনোবাই কোর্স লৈছে কোনোবাই কিবা লৈছে কোনোবাই পইচা দিছে কোনোবাই কৰাপশ্যন কৰিছে কোনোবাই একেবাৰে খাটি খাটি কষ্ট কৰি কৰি পাছ কৰিছে সবেই কিন্তু একেটা মাপতে যাব একেটা ধৰণেৰে চাব ইয়াত মানে শিক্ষাত এতিয়া দেৰ ইজ ন' স্ক'প ফৰ ৰিফ্লেকশ্যন এণ্ড ডায়লগ ক্লাছত প্ৰেজেণ্টেশ্যন দিব টিচাৰে দিব গুচি যাব মানে প্ৰশ্ন সুধিবলৈ কোনো স্ক'প নাই যে এইটো কিয় ক'লে এইটো এডুকেশ্যন হয় জানো এইটো শিক্ষাৰ ভিতৰত পৰিব জানো এই প্ৰশ্নটো দেখোন এনেকৈ কথাখিনি কৈ গ'ল মইতো দেখিছোঁ মোৰ কথাত বেলেগ মইতো এনেকৈ দেখা নাই মোৰ ঘৰততো সেইটো নাই মইতো এনেকুৱা দেখা নাই মোৰ পৰিয়ালতো নাই মইতো দেখা নাই ক'তো এনেকুৱা ধৰণৰ ঘটনা হৈ থকা প্ৰশ্ন সুধিব নোৱাৰে ডায়লগ নাই ৰিফ্লেকশ্যন নাই একো নাই গতিকে লাৰ্ণাৰ্ছবোৰ মানে পেছিভ আৰু বহি থাকে ক্লাছ কৰে লিখে প্ৰশ্ন কৰে এইটোত মানে পলো ফ্ৰেৰে খুব সুন্দৰকৈ কৈছে যে বেংকিং মেথড আপোনালোকে সবে জানে বেংকিং মেথড বেংকত মানে ষ্টুডেণ্টছ আৰ ডিপজিটৰিজ তাত ডিপজিট কৰি যায় আৰু পৰীক্ষাৰ সময়ত ৰিগাৰ্জিটেট কৰি পেলাই উলিয়াই দিয়ে তেওঁ মানে খুব সুন্দৰকৈ পলো ফ্ৰেৰে মানে নিশ্চয় আপোনালোকে পঢ়িছে নাই পঢ়া যে পঢ়িব পেডাগগী অফ দ্য অপ্ৰেছড 1971 লিখা কিতাপখন সাংঘাতিক কিতাপ পেডাগগী অফ দ্য অপ্ৰেছড আৰু তাত মানে তেওঁ এতিয়া আমি সেইখন পঢ়িলে আমি একেবাৰে বুজি পাওঁ আৰু যে কি হৈ আছে আমাৰ গতিকে তেওঁ বহুত কথা কৈছে এতিয়া নকওঁ তাৰ ভিতৰত দুটা ইম্পৰ্টেণ্ট কথা কৈছে যে শিক্ষাত কি লাগে ডায়লগ এডুকেশ্যন ফৰ ৱৰ্ল্ড তাত কি লাগে ডায়লগিকেল হ'ব লাগে কথা ডায়লগ ডিছকাশ্যন আৰু কি হ'বলৈ প্ৰব্লেম পজিং প্ৰব্লেম ছলভিংটো হয় কিন্তু প্ৰব্লেম পজিং নহয় যে কি প্ৰব্লেম প্ৰব্লেম এটা পঢ়ি পেলাই ইয়াত দেখোন এইটো কথা কিয় ক'লে এইটোতো এইটোৰ লগত নিমিলে মনলৈ আহিব লাগিব আজি যেতিয়া গাঁৱৰ বাচ্চা এটাক এতিয়া মই আমি অকেডিত আমি এটা ষ্টাডি কৰিছিলোঁ তাত মোৰ বহুত অভিজ্ঞতা আছে সেই আৰু আমাৰ চবৰে আছে তাত এখন স্কুললৈ গৈছিলোঁ বহুত ইণ্টাৰেষ্টিং এইটো স্কুলখনলৈ গ'লোঁ গ'লে যাওঁতে মানে তেওঁলোকে ফাৰ্ষ্ট পিৰিয়ড টিচাৰ অহা নাই তেওঁলোকে পঢ়ি আছে এটা পয়েম পয়েমটো হ'ল আইচক্ৰীম ভেণ্ডাৰ আইচক্ৰীম মেন সি ভাবি চাব হা টি গাৰ্ডেনত সেই বাচ্চাবোৰে ৰাতিপুৱা একো নোখোৱাকৈ যায় লাল চাহ খাব পাৰে তাৰ বাহিৰে একো নাখায় স্কুলত গৈ টিফিন খাম বা কি কয় মিড ডে মিল খাব বুলি ৰখি থাকে আৰু অনবৰত চাই থাকে ভাত হৈছে নে নাই তাৰপিছত যেতিয়া স্কুলত আহি প্ৰথম ক্লাছটোত পঢ়াব আইচক্ৰীম মেন আইচক্ৰীম মেনটোৱে কি কৰে এবাৰটো আইচক্ৰীম ভেণ্ডাৰ ধুনীয়া ছবি এখন আছে আইচক্ৰীম আছে আৰু আইচক্ৰীমবোৰত কি আছে বাটাৰ স্কচ ভেনিলা সেইবোৰ লিখা আছে নাম মোৰতো দেখি অবাক কৈছোঁ আইঅ' বাচ্চাবোৰ চাগে কিমান খাব মন যাব
দেখে বস্তুবোৰটো তেওঁলোকে পোৱাই নাই, কাৰণ সেই এনক্লেভ ইকনমি য'ত মানে সেই বাগানৰ মাজত তেওঁলোকে সেই বৰফটোও নাপায়, যিটো বৰফ ষ্টিকৰ বৰফ, এটকাৰ বৰফ আজিকালি 5 টকামান লয় চাগে। আমাৰ দিনত স্কুলত আমি যিবোৰ খাইছিলোঁ বৰফ, সেই তেনেকুৱা বৰফটো নাপায় তাত। তাত তেওঁলোকক আমি কৈ আছোঁ, কিন্তু শিক্ষকক কেতিয়াও ভবাই নাই এই কথাটো যে মানে এটা চিন্তা কৰিবলগীয়া বিষয়। কিয় ভবা নাই? কাৰণ দে আৰ দ্য প্ৰডাক্ট অফ দিছ এডুকেশ্যন, যিটো এডুকেশ্যনে চিন্তা কৰিব শিকা নাই। দে আৰ দ্য পেচিভ লাৰ্ণাৰ্ছ। এখন স্কুললৈ গ'লোঁ, জোনাৰ একেবাৰে ভিতৰত, তাত গোটেই খেৰৰ ঘৰ, বানপানীত তেওঁলোকৰ বহুত নষ্টও হয়। তাত যেতিয়া স্কুললৈ গ'লোঁ তেতিয়াও শিক্ষক অহা নাছিলে, আৰু তেওঁলোকৰ ফাৰ্ষ্ট ক্লাছটো আছিল ইংৰাজী। ইংৰাজী ক্লাছটো সদায় থাকে, প্ৰথম থাকে, আমাৰ দেখোন স্কুলত আছিল, মনত পৰে। তাৰপিছত ইংৰাজী ক্লাছটোত যেতিয়া গ'লোঁ তেতিয়া দেখিলোঁ যে সিহঁতৰ মানে প্ৰথম কি পঢ়ি আছে ছাৰ, দেখিছোঁ গুলমোহৰ বুলি কিতাপখন ক্লাছ ফ'ৰৰ কাৰণে, তাত মানে আছে চিভিলি বুলি কিতাপখন, তাত মানে লিখিছে ইউ শ্বুড নট ড্ৰেগ ইয়ৰ, পাহৰিলোঁ কথাখিনি, লিখা আছে ক'ৰবাত ইউ শ্বুড ৱেৰ শ্বুজ এণ্ড চকছ প্ৰপাৰলি, পোৱেমটোত দেই। সিহঁতক মই বুজাবলৈ দিছোঁ, মই বুজাওঁ, শিক্ষক অহা নাই, ময়ে পঢ়াওঁ। দেখিলোঁ যে শ্বুজ এণ্ড চকছটো পিন্ধাই নাই, খালী ভৰি। ইউ শ্বুড নট ড্ৰেগ ইয়ৰ ফিট, ড্ৰেগনো কেনেকৈ কৰিব, গোটেই মানে মাটিৰ ওখৰা মুখৰা, গৈ তাতটো ড্ৰেগ কৰা কোনো প্ৰশ্ন নুঠে। সেইটো নে শিকাম কেনেকৈ যে ড্ৰেগ নকৰিবা। ইউ শ্বুড নট ইউ চি চে থেংক ইউ, ঠিক আছে সেইটো ঠিক ভাল, থেংক ইউ ক'ব লাগে, গুড মৰ্ণিং ক'ব লাগে, সেইটো ভাল। ইউ শ্বুড ক্লোজ দ্য ড'ৰ প্ৰপাৰলি ৱেন ইউ গো আউট, দৌৰে নাই, দৰ্জাই নাই, কি শিকিম? এই কথাবোৰ চিন্তা কৰিবলগা নহয়নে? কিন্তু শিক্ষকজনৰ একো চিন্তা হোৱা নাই। মই যে তেওঁক সুধিলোঁ আপুনি কেনেকৈ পঢ়ায় কিতাপখন, মইতো পঢ়াব নোৱাৰিলোঁ, কাৰণ না সিহঁতে জোতা মোজা পিন্ধে, না ড্ৰেগ, মানে কেনেকৈ কৰিল? তেওঁক চি বাইদেউ মই আজিলৈকে ভবাই নাছিলোঁ কথাটো। তাৰমানে দে আৰ চব পেচিভ লাৰ্ণাৰ, ষ্টুডেণ্টবোৰো পেচিভ লাৰ্ণাৰ্ছ, ষ্টুডেণ্টবোৰ পেচিভ লাৰ্ণাৰ, টিচাৰো পেচিভ লাৰ্ণাৰ। চ' ইয়াৰ পৰা আমি কি কৰোঁ? হোৱাট এডুকেশ্যন ইজ ফৰ, কিহৰ কাৰণে? এইবোৰ বহুত চিন্তা কৰিব লগা কথা। এতিয়া আহিলোঁ আমি পলিটিকেল, এতিয়া ৰেজিমবোৰ আমি দেখিছোঁ যে পলিটিকেলি প্ৰত্যেকখন চৰকাৰেই এটা তেওঁলোকে নিজস্বভাৱে নিজৰ আইডিঅ'লজিটো তেওঁলোকে ল'ৰা ছোৱালীৰ মাজত দিব খোজে। এতিয়া যিটো আমি দেখি আছোঁ এটা আইডিঅ'লজিকেল ট্ৰেণ্ড এটা হৈ আছে যে কেৰিকুলাম চেঞ্জ হৈছে, এক বিশেষ ধৰণৰ চিন্তাধাৰা মানুহৰ মনত সোমোৱাবলৈ চেষ্টা কৰা হৈছে। ধৰ্মৰ ভাৱ, থিঅ'লজিকেল ষ্টেট এখনলৈ আমি গৈ আছোঁ, আৰু সেই থিঅ'লজিতে ধৰ্মৰ ভাৱটো শিকাবতে হিন্দু নেশ্যনেলিজিমৰ কথা বহুতকৈ কোৱা হৈছে। কিন্তু এজ এ ৰবীন্দ্ৰনাথক যোনে নেশ্যনেলিজিমখন পঢ়িছে তেওঁ জানে যে নেশ্যনেলিজিম আচলতে কি, হিন্দু নেশ্যনেলিজিম কথাটোৰ কিবা ভেলিডিটি আছে নেকি। গতিকে আমি যদি পঢ়োঁ, আমি ক্ৰিটিকেলি পঢ়োঁ, তেতিয়া আমি গম পাম যে এই কথাবোৰে কেনেকৈ ধৰণে ইম্পেক্ট কৰে। এতিয়া অলপ কিছুদিন আগতে মই দিল্লী ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট কিছুমানৰ লগত মই কথা পাতিছিলোঁ, তেওঁলোকৰ কথাখিনিত মোৰ বহুত দুখ লাগিছিল। মোৰ আচলতে বহুখন বিষাই গৈছিল সেইখিনি মই কৈ থাকোঁতে, মানে তেওঁলোকৰ ইমানেই এংজাইটি, ইমানেই টেনশ্যন, ইমানেই কনফিউজন যে তেওঁলোকে কি কৰিব। ইমান বিভিন্ন ধৰণৰ শিক্ষা তেওঁলোকৰ মূৰৰ ওপৰত দিয়া হৈছে, যিটো আইডিঅ'লজিকেলি টেইণ্টেড, সেই কথাবোৰ দিয়া হৈছে যে তেওঁলোকে সেইবোৰ একচেপ্ট কৰিব নোৱাৰে এজ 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 ইয়াংগাৰ জেনেৰেশ্যন, তেওঁলোকে এইবোৰ একচেপ্ট কৰিব নোৱাৰে। কিন্তু তেওঁলোকে একচেপ্ট কৰিব নোৱাৰিলেও তেওঁলোকে মানিবই লাগিব, তেওঁলোকে পঢ়িবই লাগিব, তেওঁলোকে ব্যৱহাৰেই কৰিব লাগিব। এই ইয়াৰ পৰা কি হৈছে, হোৱাট কাইণ্ড অফ টেনশ্যনচ? আৰু তাৰোপৰি তেওঁলোকৰ কেম্পাছত এটা একদম পোলাৰাইজ হৈ গ'ল, মানে একেবাৰে মানে ভাগ হৈ গ'ল, বন্ধু বন্ধুৰ মাজত বিচ্ছিন্নতা আহি গ'ল, বন্ধু বন্ধুৰ মাজত কথা কোৱাৰ, কথা ক'ব নোৱাৰা অৱস্থা আহি গ'ল। গতিকে এই কথাবোৰ কি হৈ আছে? তেওঁলোকৰ দুখ দেখি, তেওঁলোকৰ ষ্ট্ৰেছ দেখি মই নিজেই বহুত ষ্ট্ৰেছড হৈ গ'লোঁ। মই ভাবিলোঁ যে আজি নিশ্চয় মই আপোনালোকৰ আগত এই কথাখিনি ক'ব লাগিব। ঠিক তেনেকৈ আমি দেখিছোঁ যে চায়েন্সৰ ষ্টেমৰ ওপৰত, চায়েন্স ডেভেলপমেণ্টৰ ওপৰত, চায়েন্সৰ ছাবজেক্টৰ ওপৰত জোৰ দিছে, খুব ভাল হৈছে। ষ্টেমটো বহুত দৰকাৰ, মেথমেটিক্স দৰকাৰ, চায়েন্স দৰকাৰ, সকলো বস্তুৱে দৰকাৰ। তেতিয়া সেই কথাবোৰ কি হৈছে, বহুত ইণ্টাৰেষ্টিং। এজন মোৰ নিজৰ অভিজ্ঞতাৰ পৰা ক'ব খোজোঁ, মোৰ এজন আই আই টি ফ্ৰেণ্ড আছে, তেওঁ বাহিৰত ইণ্ডিয়াতে থাকে, আই আই টি ফ্ৰেণ্ড আছে। তেওঁলোকৰ বহুত সময়ত ফোনত আমি কথা পাতোঁ আৰু আৰ্গিউ কৰোঁ, মই মোৰ আৰ্গুমেণ্ট দিওঁ, তেওঁ আৰ্গুমেণ্ট দিয়ে। তেতিয়া মই কৈ আছোঁ যে তোমালোকৰ মানে ষ্টেম বহুত কৈ আছে, ষ্টেমৰ কিমান দৰকাৰ, মানে আজি চা মেথছ আৰু হেৰি কিমান দৰকাৰ, মই চব বুজিলোঁ দৰকাৰ, বহুত দৰকাৰ, কিন্তু কিহৰ কষ্টত হৈ আছে, কিহৰ কষ্ট, কষ্টটো কি হৈছে তাৰ কাৰণে?
তার কারণে আমি সোসাইটিখন আমি ভাবিছোঁনে তোমাৰ ষ্টেমত তোমালোকে যে আই আই টিত পঢ়া তোমাৰ আমাক কিবা সমাজৰ কাৰণে কি বুজাব। তেতিয়া মানে তেওঁ ক'লে গ্ৰ'থ ডেভেলপমেণ্ট, সেইটোতো গ্ৰ'থ হ'লে জি ডি পি গ্ৰ'থ হ'লেতো ইট উইল পাৰ্ক হ'লে তললৈ গৈছে। মই কৈছোঁ তুমি ভাবিছানে কেতিয়াবা তললৈ গৈছে নে নাই, আজি তলৰ মানুহখিনিলৈ তোমালোকৰ ইকনমিক থিয়ৰিটো গৈছে নে নাই, ক'লে গৈছে। এণ্ড ইট উইল টেক টাইম এণ্ড ইণ্ডিয়া হেজ গ্ৰ'ন চ' মাচ, এনেকুৱা ধৰণৰ কথা। তেতিয়া মই কওঁ যে হাউ দ্য ইফেক্ট আপন এনভাইৰণমেণ্ট, হিউমেনিটিৰ ওপৰত কি হৈছে, এনভাইৰণমেণ্টৰ ওপৰত কি হৈছে। তেতিয়া তেওঁ কয় নাই এইবোৰতো হ'বই, এইবোৰতো হ'বই লাগিব, কাৰণ সেইবোৰ হ'লেহে গ্ৰ'থ হ'ব, ইকনমিক গ্ৰ'থ হ'ব, সেইবোৰ গ্ৰ'থ হ'লেহে কাণ্ট্ৰিৰ জি ডি পি বাঢ়িব। ঠিক আছে, এনেকুৱা ধৰণৰ যে তৰ্কবোৰ হয়, মই কৈছোঁ ঠিক আছে কেনেকুৱা কিতাপ। তেওঁলোকে এতিয়া ক'ব নহয়, খুব প্ৰাউডলি ক'ব যে অঁ মই ডেভিড হিউম পঢ়িছোঁ, মই এডাম স্মিথ পঢ়িছোঁ, মই জন মেনট কেইনজ পঢ়িছোঁ, ফ্ৰেডৰিক হায়েক পঢ়িছোঁ, সেই কথাবোৰ তেওঁ পঢ়িছে। গতিকে আমি দেখোঁ যে কি শিক্ষাত যিটো আমি পঢ়াওঁ, যি ধৰণৰ কিতাপ পঢ়াওঁ, যি ধৰণৰ চিন্তা ধাৰণা মানুহৰ মাজত, ষ্টুডেণ্টৰ শিশু এটাৰ মাজত আমি সুমুৱাই দিওঁ, সেই ধৰণে চিন্তাধাৰা হ'ব। তাত তেওঁ এইটো চিন্তা কৰিব নোৱাৰে যে সমাজৰ বাকী কি হৈ আছে। কিন্তু ঠিক তেনেধৰণে আৰু কিছুমান আছে আজিবোৰ ইয়াং জেনেৰেশ্যনছৰ, এনেকুৱা ধৰণৰ কথা পাতিলে ভাল লাগে যে তেওঁলোকে কয় যে আমি আজিকালি লিনাক্স ব্যৱহাৰ কৰোঁ, যদিও আগতে মাইক্ৰ'ছফ্ট কৰিছিলোঁ। এই মাইক্ৰ'ছফ্টৰ উৎপাদবিলাকৰ কাৰণে আমি এতিয়া মাইক্ৰ'ছফ্ট ছফ্টৱেৰ বাদ দি পেলাই এতিয়া লিনাক্স বেছ আৰম্ভ কৰিছোঁ। মই কৈছোঁ লিনাক্স বেছটো মই বৰ টান পাওঁ, মইতো বুজিয়ে নাপাওঁ ইমান টান পাওঁ, তোমালোকে কেনেকৈ কৰা। কৈছে নহয় কিছুমান বস্তু আমি নিজে কষ্ট কৰি আমি এটা ইনকনভিনিয়েঞ্চ। মই কৈছোঁ এতিয়া উইণ্ড' পেজটো যিমান আমাৰ কাৰণে কনভিনিয়েণ্ট, লিনাক্সটোতো হ'ব নোৱাৰে হা। তেতিয়া কৈছে নাই আমি আমাৰ আমি উই আৰ প্ৰিপেয়াৰ্ড টু ফেচ ডেট। কিমান ভাল লাগে ন শুনি যে ইয়াং জেনেৰেশ্যনৰ ল'ৰা ছোৱালীয়ে কৈছে উই আৰ প্ৰিপেয়াৰ্ড টু ফেচ ডেট, টু কাউণ্টাৰ দিজ হেজিমনিক ৰিলেশ্যনশ্বিপ বিটুইন দ্য এডুকেশ্যন এণ্ড মাইক্ৰ'ছফ্ট। আজি মাইক্ৰ'ছফ্টৰ আমি দেখিছোঁ যে কি অৱস্থা হৈছে ন, মাইক্ৰ'ছফ্টৰ কিবা এটা ব্ৰেকডাউন হোৱাৰ কাৰণে আজি সাংঘাতিক সাংঘাতিক। গতিকে তাৰপিছত আৰু দুটা মানে বিশেষকৈ প্ৰবীৰ পুৰস্কাৰৰ কিতাপ এখন মই পঢ়িলোঁ অলপতে, সেইখন কিতাপো বহুত ইণ্টাৰেষ্টিং কিতাপ। তেওঁ এটা ধুনীয়া এটা পাৰ্চপেক্টিভ দিছে, সেইটো তেওঁ কিতাপখন হ'ল নলেজ এজ কমনচ টুৱাৰ্ডছ ইনক্লুচিভ চায়েন্স এণ্ড টেকন'লজি, বহুত ইণ্টাৰেষ্টিং, 2023 পাব্লিছ হৈছে। তাত তেওঁ দেখুৱাইছে যে পেটেণ্টেড মেডিচিনবোৰ পেটেণ্টেড হোৱাৰ কাৰণে ড্ৰাগছৰ দামবোৰ কেনেকৈ বাঢ়ি গৈছে, আৰু ক'ভিডৰ সময়ত কেনেকৈ সেই দামী ঔষধবোৰৰ কাৰণে বহুত মানুহ মৰিব লগা হ'ল ব্যৱহাৰ কৰিব, কেনেকৈ মেডিচিনৰ এফেক্টটো কেনেকুৱা হ'ল, সেই কথাখিনি তেওঁ খুব সুন্দৰভাৱে লিখিছে। আৰু আদাৰ কনচাৰ্ণ যে এডুকেশ্যন ফৰ ৱাট, আমি চালে বিল্ডিং চাইণ্টিফিক টেম্পাৰটো আমাৰ হৈছে নে নাই সেইটো আমি চাব পাৰোঁ। আৰু দুটা কথা যে চাইণ্টিফিক টেম্পাৰ আমাৰ ডেভেলপ কৰিছোঁ নাই, আৰু নলেজ এজ কমনচ, নলেজটো কমন হ'ব পাৰে নাই, ফ্ৰী হ'ব পাৰে নাই, চবেই ব্যৱহাৰ কৰিব পাৰে নাই, সেই কথাটো আমাৰ বিচাৰ্য বিষয়। গতিকে আমি বহুত ইনডিফাৰেণ্ট হ'বলৈ শিকিলোঁ। আমি এতিয়া গাজাত মানুহ মৰি আছে আৰু ইউক্ৰেইনত মানুহ মৰি আছে, সেইবোৰ লৈ পেলাই প্ৰথমতে আমাৰ অলপ বেয়া লাগিছিলে, এতিয়া আমি কমাই নোৱাৰোঁ এইবোৰ হ'বই বুলি আমি ভাবোঁ, বা আমি সেইটো পলিটিকেল এছপেক্টটো, পলিটিকেল ইকনমিটো আমি ভাবি নাচাওঁ। গতিকে এইখিনি কথা, তাৰপিছত এতিয়া জিচেল কাঞ্চৰ কথা ক'লোঁ যে আমি কুৱেশ্যন নকৰোঁ কি হৈছে, প্ৰব্লেম পজিং যিটো পল ফ্ৰেৰে লম চমস্কি তেওঁলোকে বহুত জোৰ দিছিলে। এতিয়া সেইকাৰণে আমি ভাবোঁ যে এডুকেশ্যনত কি লাগিব, কুৱেশ্যনিং বেডলি নিডছ কুৱেশ্যনিং, এডুকেশ্যন বেডলি নিডছ কুৱেশ্যনিং। এই কেৰিকুলাম এখনত দেখাব যে ইজ ইট চামথিং এডুকেশ্যন, কিবা এটা যেতিয়া দিয়ে আমি ভাবিব লাগিব যে এইটো এডুকেশ্যন হয়নে নহয়, টিচাৰে ভাবিব লাগিব যে এইটো এডুকেশ্যন হয়নে নহয়, কিবা এটা আমাক পঢ়িব দিছে কিন্তু এইটো শিক্ষা হয়নে নহয়, বা ইয়াৰ উদ্দেশ্যটো কি, আৰু বিহাইণ্ড দ্য হেৰি কি উদ্দেশ্য, সেই কথাবোৰ চাব লগা। গতিকে কলোনিয়েল কথাখিনি ক'লোৱে, লাষ্ট আহিলে যে ফেক নিউজৰ লগত আমি কেনেকৈ ডিল কৰিম। কিন্তু মই ভাবিছিলোঁ যে ফেক নিউজ থাকে এতিয়াৰহে কথা, কিন্তু এইটো নহয় জানা। 1916 ডেম'ক্ৰেচি এণ্ড এডুকেশ্যন কিতাপখন কেতিয়াবাই পঢ়িছিলোঁ, কলেজত থাকোঁতেই পঢ়িছিলোঁ, তেতিয়া কিন্তু সেই ইমপ্লিকেশ্যনবোৰ বুজা নাছিলোঁ। ডেম'ক্ৰেচি এণ্ড এডুকেশ্যনত 1916 জন ডিউৱে লিখিছিলে এই মিছ ইনফৰ্মেশ্যন, তাৰপিছত ডিছ ইনফৰ্মেশ্যন, ফেক নিউজ, সেই কথাবিলাকে কেনেকৈ ডেম'ক্ৰেটিক ডেভেলপমেণ্ট অফ চিটিজেনশ্বিপত কেনেকৈ দিগদাৰ কৰিছে, কেনেকৈ বাধা আহিছে, ডেম'ক্ৰেটিক চিটিজেনশ্বিপত কেনেকৈ বাধা আহিছে, বহুত ইণ্টাৰেষ্টিং। তাৰপিছত পল ফ্ৰেৰে 1947
তেওঁ যেতিয়া মানে এডুকেটৰ হিচাপে তেওঁ হেৰি কৰিবলৈ গৈছিল, সাধাৰণ ইলিটাৰেট মানুহবিলাকক পঢ়াব গৈছিল, তেতিয়া তেওঁ যিটো মেথড ব্যৱহাৰ কৰিছিল, কনচেন্টাইজেশ্যন আৰু যিটো মানে তেওঁলোকে কথা পাতি ডায়লগিকেল মেথড, সেই মেথডটোতো তেওঁ গম পাইছিল যে কেনেকৈ মানে ফেক নিউজে কেনেকৈ মানুহৰ মানে ডিছইনফৰ্মেশ্যন মিছইনফৰ্মেশ্যনে কেনেকৈ দুখীয়া মানুহবিলাকক দুখীয়া কৰি ৰাখিছিল, কেনেকৈ মানে যিবিলাকে চাফাৰ কৰি আছে হিউমেনিটি সেইবিলাক কেনেকৈ চাফাৰ কৰিব থাকিব লগা হৈছিল, সেই কথাবোৰ তেতিয়াই গম পাইছিল। গতিকে ইয়াত সেইদিনাখন এটা ধুনীয়া আৰ্টিকেল পঢ়িলোঁ, টম ষ্টেফৰ্ড বুলি পেলাই তেওঁ লিখিছে এটা কথা যে হাউ লায়াৰ্ছ ক্ৰিয়েট দ্য ইলিউশ্যন অফ ট্ৰুথ। লায়াৰে কেনেকৈ ইলিউশ্যন কৰে ট্ৰুথ বুলি কেনেকৈ কয়, কিবা এটা মিছা কথা যদি ৰিপিটেডলি কৈ থকা হয় সেইটোৱে সঁচা যেন লাগে। তেওঁ এটা এক্সপেৰিমেণ্ট কৰিছিলে কলেজ ষ্টুডেণ্টৰ ওপৰত, সেই এক্সপেৰিমেণ্টটোৰ পৰা দেখিলে যে ফেমিলিয়াৰিটি, যিবোৰ বস্তু ফেমিলিয়াৰ সেইবিলাক সঁচা যেন লাগে, যিবিলাক বাহিৰে বাহিৰে দেখি থাকি সেইবোৰ সঁচা যেন লাগে। গতিকে সেই এক্সপেৰিমেণ্টটোৰে তেওঁ কৈছিল যে ইট গিভছ আ ইলিউশ্যন অফ ট্ৰুথ ইফেক্ট, তেওঁ চাইক'লজিকেলি যিটো কয় ইলিউশ্যন অফ ট্ৰুথ ইফেক্ট। গতিকে আমি এতিয়া দেখিছোঁ যে সেইটো আমাৰ ট্ৰাষ্ট ডেফিচিট এটা সমাজত, এটা ট্ৰাষ্ট, কোনেও কাকো বিশ্বাস নকৰা এটা ট্ৰাষ্ট ডেফিচিট ছিটুৱেশ্যন, সেইটোৰ পৰা কেনেকৈ ওলাব পাৰি। এতিয়া ডিউই আৰু পলফ্ৰে কিন্তু কিছুমান কথা কৈছিল, তেওঁলোকে কৈছিল যে উই হেভ টু প্ৰিপেয়াৰ দ্য ষ্টুডেণ্টছ ফৰ ৰবাষ্ট চিটিজেনশ্বিপ, সেইটো কাৰণে আমি কৰিব লাগে। আৰু ডিউয়ে কৈছিল যে অকল আমি ভাবিব নালাগে যে কিছুমানে ইনভেণ্ট কৰি পেলাই কনচিয়াছলি কালাৰ্ড যিবোৰ টেক্সট থাকে সেইবিলাকহে আমি প্ৰেজেণ্ট কৰিব লাগে, তেওঁ সেইটো কৈছিল যে কিন্তু যিবোৰ নেৰেটিভছ আমি সৰ্বসাধাৰণ পাব্লিকৰ মাজত কথা বতৰা, আমি হোৱাটছআপ যিটো ইউনিভাৰ্চিটি চলি আছে সেইটোত কি ইনফৰ্মেশ্যন, সেই বস্তুবোৰতো তেতিয়া নাছিল, কিন্তু এতিয়া সেই 1916 লিখা কিতাপখনৰ কথাবোৰ এতিয়াও কিমান relevant for us. So it creates confusion and error in the public mind, and especially, you know, it gives a different kind of idea about the minority people, and it goes for the elites and those who are majority. Hekhini amar kotha tar pisot hekane teo mane kosil je the students have to, etu bahut important what is education for, active and empowered relationship with news and information. News are in active and মানে এম্পাৱাৰ্ড, এনেই নহয় আৰু কিবা এটা ক'লে বিশ্বাস কৰিম সেইটো নহয়, তাত কৈছে যে তেওঁলোকে মানে আমি ভাবিব লাগিব যে উই হেভ টু গিভ আ ছেকেণ্ড থট, এইটো সঁচা নে নহয়, কোনে কৈছে, পল ফ্ৰেৰে কৈছে যে কোনে লিখিছে, কোনে কৈছে কথাখিনি, সেই কথাটো জানিব লাগিব তুমি, কথা তাৰ হিডেন বস্তুবোৰ কি আছে সেই কথাবোৰ জানিব লাগিব। সেইকাৰণে স্কুলে মানে তেওঁ কৈছে, ডিউয়ে কৈছিলে ছাছপেণ্ডেড জাজমেণ্ট, হা পটককৈ জাজমেণ্ট এটা কৰিব নালাগে, উই হেভ টু ছাছপেণ্ডেড। তাৰপিছত ডিজায়াৰ ফৰ এভিডেঞ্চ, অ' তুমি ক'লা কথাটো, হোৱাট ইজ দ্য এভিডেঞ্চ, আমি ফেক্ট চেক কৰিবলৈ কয় আমি নকৰোঁ, চাই পেলাই লগালগ ফৰৱাৰ্ড কৰি দিওঁ যিয়ে পাওঁ হোৱাটছআপত। ছ' অবজাৰ্ভেশ্যন কৰিব কৈছে যে উই শ্বুড বি গাইডেড বাই অবজাৰ্ভেশ্যন ৰাজাৰ বাই চেণ্টিমেণ্ট, বহুত মানুহ চেণ্টিমেণ্টত নাই এইটো ইমান ভাল লিখিছে বুলি দি দিওঁ, নহয়, ইউ ডোণ্ট ডু ডেট। তাৰপিছত কিন্তু এটা সকলোতকৈ ডাঙৰ কথা ডেম'ক্ৰেচি এণ্ড এডুকেশ্যনত কৈছিলে যে এডুকেশ্যন for education to produce a mind that prefers not to dupe itself or to be taught to dupe others, mane kaku belaka dupe korbo lagme not hetu mane hikabo lage schoolot through articles through books thundia mane kotha ase tar pisot aru etia last argument ta hekobo mane guti harmormo to ki গুটি হাৰমৰ্ম টু হোল ইন কনক্লুজন দেট উই হেভ টু টিচ। মই সদায় ভাবোঁ ইউনিভাৰ্চিটি, মই যেতিয়া কটনত মই পি এইচ ডি ষ্টুডেণ্টৰ লগত কথা পাতোঁ, তেওঁলোকক মই দেখোঁ যে দে লেক ক্ৰিটিকেল থিংকিং, প্ৰশ্ন এটা নুসুধে বা প্ৰশ্ন এটা ক্ৰিটিকেলি কেনেকৈ সুধিব লাগে, কেনেকৈ ক্ৰিটিকেলি ভাবিব লাগে সেইটো কথা নাজানে। কিন্তু যেতিয়া ভালদৰে প্ৰেজেণ্ট কৰাৰ পিছত বহুত দিন এমাহমান ক্লাছ কৰাৰ পিছত দেখা যায় যে তেওঁলোকে দে কাম উইথ ছাচ ব্ৰিলিয়েণ্ট আইডিয়াছ, such brilliant questions reflecting upon their own education, nijor life or nijor education bhabile tanke thuniya thuniya prashna kara arambho hoy kurike dekhu je we have to teach how to think, and especially jetia phd student as jetia topic eta loy tetia ami dekhu je topic tu bahut mechanically loy tar pore bhabi na sai je asolte tar mane relationship to ki society logot ba moi jetia moi directly khudhu je tetia kotha patu je gom pa educational students lage ketia kase ami ketia etu political বা সোশ্যাল বা ইকনমিক ইস্যু বুলি নাভাবুয়ে যে শিক্ষাৰ লগত যে ৰাজনীতি, অৰ্থনীতি,
এই সকলো বস্তু বা সামাজিক বিষয়বোৰ এইবোৰ যে তাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত সেই কথাবোৰ আমাক কেতিয়াও ভবাই নাই বোলে। যদি আমি তেনেকৈ নাভাবোঁ দেন হোৱাট ইজ এডুকেশ্যন ফৰ এডুকেশ্যন, শিক্ষাটো এডুকেশ্যনটো আমাৰ ইউনিভাৰ্চিটি বা স্কুল আৰু ক্লাছৰ ভিতৰতে কনফাইন নহয়, নহয় জানো? তাত আমি এটা চিটিজেনশ্বিপ হ'ব, আমাৰ থিংকিং হ'ব, আমাৰ থট হ'ব, সেইটোৱে সমাজখনৰ ওপৰত প্ৰভাৱ পেলাব। গতিকে আৰু এতিয়া আমি দেখিছোঁ যে মই আৰু এটা দেখিছোঁ যে মাল্টিপল চইচ কুৱেশ্যনছবোৰ যিটো এম চি কিউ, এম চি কিউৱে কি ধৰণৰ মানে এনালাইচিছ কৰিবলৈ মানুহক এনকাৰেজ কৰে, ষ্টুডেণ্টক কি ধৰণৰ পঢ়িবলৈ, কি ধৰণৰ চিন্তা কৰিবলৈ। আকৌ আমি দেখিছোঁ যে ছেমেষ্টাৰ ছিষ্টেম, মইতো দেখিলোঁ যে কটন ইউনিভাৰ্চিটি ছেমেষ্টাৰ ছিষ্টেম হোৱাৰ কাৰণে আমাৰ সময়ত আমি যিমানখিনি কিতাপ পঢ়িছিলোঁ অৰিজিনেল বুকছ, ইয়াতো নপঢ়ে, নামবোৰো নাজানে। কিয়কৈ নাজানে? কাৰণ ছেমেষ্টাৰ ছিষ্টেমত ইমানবোৰ বস্তু অকণমান সময়তে কৰি পাছ চেচ, গোটেইখিনি হলিষ্টিকেলি জানিব দৰকাৰে নাই, তাৰ কাৰণে সৰু সৰু কিতাপ আছেই। গতিকে ৱেৰ ইজ এডুকেশ্যন ফৰ, হোৱাট এডুকেশ্যন ইজ ফৰ, এনেকুৱা ধৰণৰ শিক্ষাই জানো আমাক ট্ৰান্সফৰ্মেশ্যন আনিব, আমাৰ জানো চিন্তাক সলনি কৰিব। এইখিনি মই ভাবোঁ যে মোৰ প্ৰশ্ন, আৰু সেইখিনি মই আপোনালোকলৈ এৰি দিলোঁ, সকলোলৈ বহুত সময় ল'লোঁ আৰু আপোনালোকে ইমান সময় ধৈৰ্য ধৰি যে শুনি থাকিলে, তাৰ কাৰণে মানে আপোনালোক সকলোকে বহুত ধন্যবাদ। থেংক আই আই থিংক আই হেভ টেকেন মাছ মাছ মোৰ টাইম দেন ৱাজ এলটেড টু মি, আই ডু নট ন' আই ৱাজ লুকিং এট ইট, বাট আই থিংক আই হেভ ক্ৰছ 50 মিনিটছ। চ' থেংক ইউ ভেৰি মাছ, এই বহুত ধন্যবাদ আপোনালোকক, আৰু থেংক ইউ ভেৰি মাছ টু কে কে হেণ্ডি ষ্টেট অ'পেন ইউনিভাৰ্চিটি ফৰ গিভিং মি দিছ অপৰচুনিটি, থেংক ইউ ভেৰি মাছ এভৰি ওৱান, এণ্ড I hope, I mean, you don't take any offense to what I have said. Thank you very much.